Oneplus 6 সফলতাৰ পিছত আজি Oneplus লঞ্চ কৰিব ভাৰতবৰ্ষত Oneplus 60 যেটো লঞ্চ হ'বলৈ গৈ আছে আজি নিশা 8:30 বজাত আৰু আমি আপোনালোকৰ কাৰণে লৈ আহিছো Oneplus 60 ৰিভিউ ইন Assamese আৰু আশা কৰিছো ভিডিওটো আপোনালোকৰ ভাল লাগিব নমস্কাৰ দৰ্শকসকল বংকিম চন্দ্ৰ বৰ্মন আছে আপোনালোকৰ লগত তেনেহলে দেৰি নকৰি বলক আৰম্ভ কৰো প্ৰথমতে জনাবলৈ লৈছো যে OnePlus 60 ৰ যেটো ডিসপ্লে হয় ইয়াৰ ডিসপ্লেটো হ'ব এটা সুপাৰ AMOLED ডিসপ্লে আৰু ইয়াৰ ডিসপ্লেৰ মাজতে লুকাই আছে ফিংগাৰপ্ৰিন্ট সেন্সৰ আৰু ইয়াত আপোনালোকে লাভ কৰিব ইন ডিসপ্লে বা আন্ডাৰ ডিসপ্লে ফিংগাৰপ্ৰিন্ট সেন্সৰ এতিয়া আহিছে ডিসপ্লেটোৰ সাইজ হ'ব 6.41 ইঞ্চৰ এটা ফুল HD প্লাস ডিসপ্লে আৰু এইটো ডিসপ্লেত আপোনালোকে দেখিবলৈ পাব ওয়াটাৰ ড্ৰপ নচ যিদৰে আমি আজিকালি যেটো নতুন ট্ৰেন্ড নচৰ হেতু দেখিবলৈ পাম এইটো মোবাইলত এতিয়া আহিছো ইয়াৰ কোনটো গৰিলা গ্লাছৰ প্ৰটেকচন আছে ইয়াতে ব্যৱহাৰ কৰা হৈছে গৰিলা গ্লাছ 6 ৰ প্ৰটেকচন এতিয়া আহিছো ইয়াৰ অপাৰেটিং সিস্টেম লৈ এইটো মোবাইলত আপোনালোকে দেখিবলৈ পাব OnePlus or Oxygen OS আৰু যেটো বেস হল Android 9.0 Android Pie ওপৰত ইয়াৰ প্ৰসেসৰ দিয়া হৈছে Qualcomm Snapdragon or latest 845 octa-core প্ৰসেসৰ যেটোৰ চাৰিটা কৰে কাম কৰিব 2.8 GHz ৰ ওপৰত আৰু বাকি চাৰিটা কৰে কাম কৰিব 1.7 GHz ৰ ওপৰত ইয়াত গেমিংৰ কাৰণে দিয়া হৈছে যথেষ্ট পাৱাৰফুল GPU যেটো হল Adreno 630 এইটো মোবাইলৰ আপোনালোকে দুটা ভেৰিয়েন্ট লাভ কৰিব এটা হল 6GB RAM 128GB ইন্টাৰনেল ষ্টৰেজ আৰু আনটো হল 8GB RAM 256GB ইন্টাৰনেল ষ্টৰেজ এইটো মোবাইলত কোনো ধৰণৰ মেমৰি কাৰ্ড স্লট নাথাকিব এতিয়া হেছো এইটো মোবাইলৰ যেটো মুখ্য আকৰ্ষণ হেতু হল ইয়াৰ কেমেৰা আপোনালোকে জানে যে OnePlusৰ কেমেৰাবোৰ যথেষ্ট ভাল হয় ইয়াৰ যেটো মেইন কেমেৰা হেতু হল 16 মেগাপিক্সেলৰ আৰু সেকেন্ডাৰী কেমেৰাটো হল 20 মেগাপিক্সেলৰ আৰু এই দুটা কেমেৰাতে এপাৰ্চাৰ দিয়া হৈছে f1.7 যেটো লো লাইটৰ কাৰণে যথেষ্ট ভাল হ'ব বুলি OnePlusে দাবী কৰিছে আৰু ইয়াৰ মেইন কেমেৰাটো আপোনালোকে দেখিবলৈ পাব অপটিক্যাল ইমেজ ষ্টেবিলাইজেচন আৰু ইলেক্ট্ৰনিক ইমেজ ষ্টেবিলাইজেচন এতিয়া আহিছো ফ্ৰন্ট কেমেৰালৈ ফ্ৰন্ট কেমেৰাটো হল ইয়াৰ 16 মেগাপিক্সেলৰ আৰু ইয়াৰ এপাৰ্চাৰ হল f2.0 আৰু ইয়াতেও আপোনালোকে দেখিবলৈ পাব EIS যদিহে আপোনালোকে এই EIS কি এইটো বুজি পোৱা নাই তেনেহলে মই আপোনালোকক কম যে EIS হল ইলেক্ট্ৰনিক ইমেজ ষ্টেবিলাইজেচন যেতিয়া আপুনি ভিডিও ৰেকৰ্ডিং কৰিব তেতিয়া EIS এ আপোনাৰ ভিডিওটো জুকাউনিৰ পৰা বচাব এতিয়া আহিছো যে এইটো মোবাইলত আপোনালোকে কেনে ধৰণৰ স্লো মোশন ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব ফুল HD যদি ৰেকৰ্ডিং কৰিব বিচাৰিছে স্লো মোশন ভিডিও তেনেহলে 240 fps ত ৰেকৰ্ডিং কৰিব পাৰিব আৰু HD ভিডিও ৰেকৰ্ডিং কৰিব পাৰিব 480 fps ত এতিয়া আহিছো বেটাৰী লৈ এইটো মোবাইলত দিয়া হৈছে 3700 mAh ৰ এটা বেটাৰী আৰু লগতে আপোনালোকে লাভ কৰিব কুইক চাৰ্জিংৰ সাপোৰ্ট আৰু মোবাইলতে দিয়া হৈছে এটা কুইক চাৰ্জাৰ এতিয়া আহিছো এইটো মোবাইলৰ কনস এইটো মোবাইলত মোৰ মতে দুটা কনস মই বিচাৰি পাইছো আৰু হেতু হল প্ৰথম যেটো কনস হেতু হল এইটো মোবাইলত 3.5 mm হেডফোন জ্যাক দিয়া হোৱা নাই এইটো মোবাইলত দিয়া হৈছে USB টাইপ C পোৰ্ট আৰু এইটো মোবাইলতে আপোনালোকে লাভ কৰিব USB টাইপ C পোৰ্টৰ এটা হেডফোনৰ সেট গটিকে আপোনালোকে হেতুৰে কামটো চলাব লাগিব আৰু এইটো মোবাইলত কোনো ধৰণৰ মেমৰি কাৰ্ড স্লটও দিয়া হোৱা নাই যেটো ইন্টাৰনাল মেমৰি হেতু যথেষ্ট দিয়া হৈছে যেটো ইয়াৰ মিনিমাম মেমৰি হেতু হল 128GB আৰু যেটো ম্যাক্সিমাম হেতু 256GB গটিকে মেমৰি কাৰ্ড লগোৱাৰ মই ভাবো যে আপোনালোকক প্ৰয়োজন নহব এইখিনিয়ে আছিল আমাৰ আজিৰ OnePlus 60 ৰিভিউ ইন Assamese আশা কৰিছো ভিডিওটো আপোনালোকৰ ভাল লাগিছে ভিডিওটো ভাল লাগিলে লাইক আৰু শেয়াৰ কৰি দিব আৰু এতিয়ালৈ যদি আপুনি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই ভিডিওৰ তলত সাবস্ক্ৰাইব বুলি লিখা আছে তাতে ক্লিক কৰি দিব কাৰণ আমি আপোনালোকৰ কাৰণে এনে ধৰণৰ টেকনিক্যাল ভিডিও অসমীয়াত লৈ আহিম সকলোৰে বাবে বহুমূলীয়া সময়কণ দি আজিৰ ভিডিওটো চোৱাৰ কাৰণে আপোনাক জনাইছো বহুত বহুত ধন্যবাদ আৰু মই বংকিম চন্দ্ৰ বৰ্মনে লৈছো বিদায় লগ পাম আপোনাক ইয়াৰ পিছত আন এটা ইন্টাৰেষ্টিং ভিডিঅ নমস্কাৰ